ফ্ৰেণ্ডছ, আমাৰ পৃথিৱীত মানৱসৃষ্ট কিছুমান অতি আশ্চৰ্যকৰ বস্তু আছে। এই আশ্চৰ্যবোৰৰ ভিতৰত বাছি বাছি প্ৰধান 7টাক পৃথিৱীৰ সপ্তাশ্চৰ্যৰ ভিতৰত স্থান দিয়া হয় আৰু সময়ে সময়ে এই সপ্তাশ্চৰ্যসমূহ সলনি হৈ থাকে। 2007 চনৰ 7 জুলাইত প্ৰথমবাৰৰ বাবে বিশ্ববাসীৰ ভোটৰ ভিত্তিত আধুনিক বিশ্বৰ 7টা নতুন আচৰিত বস্তু বাছি উলিওৱা হৈছিল। সেইকেইটাৰ বিষয়ে আলোচনা কৰাৰ আগতে জানি লওঁ আহক পুৰণি কালৰ সপ্তাশ্চৰ্যসমূহৰ বিষয়ে। প্ৰাচীন যুগৰ 7টা আচৰিত বস্তু আছিল: গিজাৰ বৃহৎ পিৰামিড, বেবিলনৰ শূন্যোদ্যান, আৰ্টিমিছৰ মন্দিৰ, অলিম্পিয়াৰ জিউছৰ মূৰ্তি, মাচুলাছৰ মাচুলিয়াম, ৰ'ডছৰ কল'ছাছ, আৰু আলেকজেণ্ড্ৰিয়াৰ আলোকস্তম্ভ। মধ্যযুগৰ পৃথিৱীৰ 7টা আচৰিত বস্তু আছিল: ৰোমৰ কল'ছিয়াম, আলেকজেণ্ড্ৰিয়াৰ কেটাকম্ব, চীনৰ প্ৰাচীৰ, ইংলেণ্ডৰ ষ্টোনহেঞ্জ, চীনৰ নানজিঙৰ চীনামাটিৰ স্তম্ভ, পিছাৰ হেলনীয়া স্তম্ভ, আৰু হাজিয়া ছফিয়া। এতিয়া আহোঁ নতুন 7টা আচৰিত বস্তুৰ বিষয়ে। মানুহে গঠন কৰা পৃথিৱীৰ 7টা আচৰিত বস্তু নতুনকৈ বিচাৰি উলিয়াবৰ কাৰণে 2001 চনত গঠন কৰা হৈছিল NOWC অৰ্থাৎ নিউ অপেন ৱৰ্ল্ড কৰ্প'ৰেশ্যন অথবা N7W অৰ্থাৎ নিউ 7 ৱণ্ডাৰ্ছ নামৰ এটি সংস্থা। এই সংস্থাই বিশ্বৰ বিভিন্ন স্থানৰ 200টা আশ্চৰ্যকৰ ঐতিহ্য বা স্মৃতিসৌধৰ নাম প্ৰস্তাৱ কৰি বিশ্বজুৰি গণভোটৰ আয়োজন কৰিছিল আৰু এই গণভোটৰ জৰিয়তে 200টাৰ ভিতৰৰ পৰা 21টাক চূড়ান্ত পৰ্যায়ৰ বাবে বাছনি কৰিছিল আৰু অৱশেষত 2007 চনৰ 7 জুলাইৰ দিনা বিশ্ববাসীৰ ভোটৰ ভিত্তিত নিৰ্ধাৰণ কৰা হয় আধুনিক বিশ্বৰ নতুন 7টা আচৰিত বস্তুৰ। এইকেইটা হ'ল: চীনৰ প্ৰাচীৰ, জৰ্ডানৰ পেট্ৰা, ব্ৰাজিলৰ ষ্টেচু অফ দ্য খ্ৰাইষ্ট দ্য ৰিডিমাৰ, পেৰুৰ মাচু পিচ্চু, মেক্সিকোৰ চিচেন ইটজা, ৰোমৰ কল'ছিয়াম, আৰু আগ্ৰাৰ তাজমহল।